रास्ता लो स्वागतम लावलीना स्वागतम जिला क्रीड़ा संस्था आज थी बरपेटा प्रेस क्लाब कराटे एसोसिएशन अंडर आसाम ओलंपिक एसोसिएशन হয় বহুতে বেছি ভাল লাগিছিলে ভাল লাগিছে যিহেতু বৰপথাত এবাৰ প্ৰথম অহা হৈছে আৰু ইয়াৰ সকলোৱে যেনেদৰে মোক মৰম চেনেহ যাচিছে মোৰ বাবে এইটো বহুতে এটা ডাঙৰ দিন বুলিয়ে ক'ব পাৰি সকলোৱে যিহেতু ইমান মৰম চেনেহ যাচিছে মই আমাৰ অসমৰ যাতে অলপ হ'লেও নাম উজলাব পাৰিছোঁ অনাগত সময়ত যাতে মই এই সকলোখিনি মৰম যাতে মই ৰাখিব পাৰোঁ আৰু যাতে মই আৰু অনাগত সময়ত আৰু কম্পিটিশ্যনত জিকি আমাৰ মোৰ অলিম্পিকৰ যোনটো সপোন হয় সোণৰ পদক লৈ অহাৰ যাতে সোণৰ মেডেলৰ সৈতে আকৌ ইয়াত উপস্থিত হ'বহি পাৰোঁ আকৌ যাতে এই মৰমখিনি মই সদায় পাব বিচাৰোঁ হয় মই নিশ্চয় বহুতেই বেছি অহাৰ পৰাই সকলোৱে যিদৰে লগ কৰিব বিচাৰিছে চাব বিচাৰিছে ফটো একপি খিচিব বিচাৰিছে মোৰ বহুতেই বেছি ভাল লাগিছে বহুতেই বেছি ভাল লাগিছে বৰপেটাত আহি বহুতেই বেছি ভাল লাগিছে যিহেতু প্ৰথমবাৰ আহিছোঁ ইয়াত আৰু আপোনালোকে যেনেদৰে মোক ইমান মৰম চেনে যাচিছে এইটো মোৰ বাবে এটা সকলোতকৈ বহুতেই বেছি এটা স্পেচিয়েল দিন হৈ পৰিছে অনাগত সময়ত আমাৰ অসমৰ নাম যাতে আৰু বেছি উজ্বলাব পাৰোঁ আৰু যিহেতু অহা অলিম্পিকত যাতে মই সোণৰ পদক কঢ়িয়াই আনিব পাৰোঁ আকৌ ইয়াত আহি আপোনালোকক যাতে লগ কৰিব পাৰোঁ সোণৰ পদকৰ সৈতে আৰু যিহেতু আজিৰ দিনটোত ইয়াত আহি প্ৰথমতে যিহেতু বৰপেটাৰ সত্ৰত হ'লোহি তাতো মই আশীৰ্বাদ লৈছোঁ আমাৰ সকলোৰে আশীৰ্বাদত যাতে মই আমাৰ অসমৰ নাম আৰু বেছি উজ্বলাব পাৰোঁ আকৌ বৰপেটাত আহিব পাৰোঁ আৰু লগতে যিহেতু বহুত সৰু ল'ৰা ছোৱালী আছে তেওঁলোককো মই কৈছোঁ যে তোমালোকৰ ফিউচাৰৰ কাৰণে বেষ্ট উইচেছ দিছোঁ যে তোমালোকেও অনাগত সময়ত অসমৰ আমাৰ দেশৰ নাম যাতে সকলোৱে উজ্বলোৱা আৰু সকলোকে মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিল আৰু কাইলৈৰ পৰা আমাৰ বক্সিঙৰ কম্পিটিশ্যনো আৰম্ভ হৈছে তেওঁলোককো মোৰ ফালৰ পৰা গুড লাক থাকিল যাতে তেওঁলোকেও কম্পিটিশ্যন ভাল কৰিব পাৰে আৰু আমাৰ বক্সিং এছ'চিয়েশ্যনৰ সকলো বিষয়ববীয়া সকলো সংস্থাকে বহুত ধন্যবাদ জনাইছোঁ যে মোক নিমন্ত্ৰণ কৰিলে আৰু আপোনালোকে যেনেদৰে মৰম চেনেহ আছিলে মোৰ বাবে এটা বহুতেই বেছি মোৰ বহুতেই বেছি ভাল লাগিছে তাৰ বাবে একো শব্দই নাই থেংক ইউ ছ' মাছ ধন্যবাদ তাতে মই আকৌ আহিব পাৰোঁ আকৌ বৰপেটাত আহিম আৰু আকৌ সত্ৰত আকৌ আশীৰ্বাদ লওঁ আৰু এবাৰ যাতে সোণৰ পদকৰ সৈতে মই আহিব পাৰোঁ ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰ শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত